এটি কনমানি স্কুলিয়া হাজত কনমানিটি বগা মুজা কোলা জুতা খাড়ির একেবারে শেষত বহি পজ দিছে ফটোর বাবে আঁঠুত হাত থই গম্ভীর ভঙ্গিমা কনমানি শিশুটির ক্যামেরার ফালে নহয় শিশুটির দৃষ্টি নিবদ্ধ হয়ে আছিল দূরণির কিবা এটার উপর বিদ্যালয়ের এটা বিশেষ দিনত সহপাঠী আর প্রধান শিক্ষয়িত্রীর সৈতে ফটো উঠিছিল শিশুটিয়ে এই শিশুটি কোন আপুনি নিশ্চয় চিনি পোৱা নাই বহু পুরনি ফটো এইখন ফটোখন লাহে লাহে বিবর্ণ হবলৈ ধৰিছে সহজ সরল নিষ্পাপ শিশুর মুখত ফুটি উঠা ব্ল্যাক এন্ড হোয়াইট যুগের হাঁহিবোৰ কিন্তু এতিয়াও জিলিকি আছে আসলতে ফটোখনত দেখা এই শিশুটিয়ে বিদ্যালয়খন এৰি অহা প্রায় 49 বছরেই হল আজি সুদীর্ঘ দিনের মূরত তাহানিতে এৰি অহা বিদ্যালয়খনলৈ গল ফটোর এই শিশুটি ফটোর এই শিশুটিয়েই হৈছে এতিয়ার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যোৰহাট বাল্যভবনত এয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা যোৰহাট বাল্যভবনত দুটা বছর পঢ়িছিল মুখ্যমন্ত্রী ডক্টর শর্মাই নিম্ন আর উচ্চ শ্রেণী দুটা বাল্যভবনতে সমাপ্ত করেছিল আজি যোৰহাটত উপস্থিত হয়ে প্রথমেই বাল্যভবন পালেগৈ মুখ্যমন্ত্রী শর্মা প্রাক্তন ছাত্র হিসাবে বাল্যভবনলৈ অহা বুলি মন্তব্য করে বাগদেবীর চরণত সেবা জনালে তারপিছত তাহানিতে এৰি থৈ অহা শ্রেণীকোঠাবোৰ নিরীক্ষণ করলে এগৰাকী শিক্ষয়িত্রীয়ে মুখ্যমন্ত্রীর হাতত তুলি দিলে এখন রেজিস্টার নিম্ন শ্রেণীত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার রোল নম্বর আছিল 28 উচ্চ শ্রেণীত রোল নম্বর আছিল 1 রেজিস্টারখন হাতত লৈ লিরিকি বিদারি চাই মুখ্যমন্ত্রীয়ে লিখিলে বাল্যভবনলৈ আহি মনটো পুনৰ এবাৰ পবিত্র হল মুখ্যমন্ত্রী অহা বুলি জানি বাল্যভবনলৈ ঢপলিয়াই কেবাজনো সহপাঠী আহিল কথা পাতিলে মুখত এমুকুৰা হাঁহি লৈ সকলোৰে সৈতে কুশল বাৰ্তা বিনিময় কৰি নষ্টালজিক হৈ পৰিল মুখ্যমন্ত্রী বাল্যভবনত পঢ়ি অহা দিনবোৰ সোঁৱৰি মুখ্যমন্ত্রীয়ে কলে টিফিনৰ সময়ৰ কথা বিদ্যালয় বা শিক্ষাৰ জীৱন আৰম্ভ হৈছিল অকল মোৰে নহয় মোৰ জ্যেষ্ঠ ভাতৃ জয়ন্ত বিশ্ব শর্মা দিগন্ত বিশ্ব শর্মা আৰু মোৰ পৰলোকপ্ৰাপ্ত ভাতৃ প্ৰশান্ত বিশ্ব শর্মায়ো এই বিদ্যালয়তে তেওঁলোকৰ শিক্ষা জীৱন আৰম্ভ কৰিছিল বিদ্যালয়খনলৈ উভতি আহি সকলোকে লগ পাই পবিত্ৰ অনুভৱ কৰিলোঁ এক অদ্ভুত শান্তি অনুভৱ কৰিলোঁ 1972 মোৰ এতিয়াও মনত আছে যে মই এই স্কুলত টিফিনৰ সময়ত বা মিড ডে মিলৰ যি আজিকালি মিড ডে মিলৰ সময় বুলি কওঁ লোভ আৰু কল খোৱা মোৰ আজিও ইয়াত মনত আছে পাচিত আছিলে এফালৰ পৰা বিলাই গৈছিলে আমি খাইছিলোঁ গতিকে সেই স্মৃতিবোৰ এতিয়াও সজীৱ হৈ আছে ককায়েক প্ৰশান্ত বিশ্ব শৰ্মাৰ সৈতে বিদ্যালয়লৈ আহিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যোৰহাট চহৰৰ দৰঙি চুকৰ পৰা বিদ্যালয়লৈ খোজেৰে আহিছিল মিঠা নষ্টালজিয়াত ডুব মাৰি মুখ্যমন্ত্ৰীয়ে কলে কিছুমান কথা ভালকৈ মনত নাই বহুত সৰু আছিলোঁ যে প্ৰথমতে মোৰ নাম 28 নম্বৰত আছিল পিছত 1 নম্বৰত আহি গ'ল স্বাভাৱিকভাৱে মই যেতিয়া পঢ়িছিলোঁ তেতিয়া মোৰ বয়স বহুত কম আছিলে মোৰ ডাঙৰ দাদাৰ প্ৰত্যেকটো কথাই মনত আছে কাৰণ সি বহুদিন পঢ়িছিল মোৰ অলপ অলপ স্মৃতি মনত আছে কাৰণ তাৰ পিছতে মই গুৱাহাটীত যাওঁ অসম আন্দোলন ছাত্ৰ ৰাজনীতি এটা বহুত ডাঙৰ পৰিক্ৰমা তেতিয়া মোৰ মই যিমান দূৰ জানো আমি দৰঙি চুকত আছিলোঁ গতিকে দৰঙি চুকৰ পৰা আমি ইয়ালৈকে খোজকাঢ়ি আহিছিলোঁ গোটেইকেইটাই তাহানিতে যোৰহাটত দেখা বিহু হুঁচৰি আদিৰ স্মৃতিও ৰোমন্থন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই আৰু মোৰ জেইল ৰোডত জন্ম হৈছিলে দৰঙি চুকত মই ডাঙৰ দীঘল হৈছিলোঁ ইয়াতে যোৰহাটত বিহু হুঁচৰি বহুতখিনি কথাই মনত আছে আৰু যোৰহাট এৰি অহাৰ পিছত মোৰ মা দেউতা ইয়াত আহিয়ে আছিল বছৰে বছৰে বহুত দিনলৈ জন্ম ইয়াতে জন্মভূমি যোৰহাট পাহৰা অথবা নাপাহৰা বহু স্মৃতিৰ মাজত মুখ্যমন্ত্ৰীৰ হয়তো খুকুজা লাগিছিল তাতে প্ৰয়াত ককায়েক প্ৰশান্ত বিশ্ব শৰ্মাৰ প্ৰসংগ ওলাইছিল সাংবাদিকৰ অনেক প্ৰশ্নৰ পৰা ফালৰি কাটি মুখ্যমন্ত্ৰী যাবলৈ ওলাল লক্ষণীয় যে পাৰ হৈ যোৱা স্বাধীনতা দিৱসত মুখ্যমন্ত্ৰীয়ে 10টা অনুৰোধ কৰিছিল ৰাইজক তাৰে এটা আছিল নিজে পঢ়ি অহা শিক্ষানুষ্ঠানৰ বাবে কিবা এটা কৰা
নিজে করা অনুরোধের এটা অনুরোধ রাখবলকে মুখ্যমন্ত্রী বাল্যভবন পালেগৈ। বিদ্যালয়খনৰ দায়িত্ব এতিয়াৰ মুখ্যমন্ত্রীৰ পৰিয়ালে লৈছে। মুখ্যমন্ত্রীৰ পত্নী ৰিণিকী ভূঞাই 1 কোটি টকা আগবঢ়াইছে বিদ্যালয়খনৰ উন্নয়নৰ বাবে। তেখেতৰ পৰিয়ালবৰ্গ গোটেই বিদ্যালয়খন দিয়াৰ কথা ভাবিছে, মানে সুন্দৰ কৰি দিয়া সমগ্ৰ সুন্দৰ চৰকাৰৰ পৰিয়ালৰ ফালৰ পৰা কৰিব, আৰু সেইটো আমাৰ আটাইতকৈ গৌৰৱৰ বিষয়। আটাইতকৈ গৌৰৱৰ বিষয় তেখেতৰ পৰিবাৰ ৰিণিকী, মাননীয় ৰিণিকী ভূঞা বাইদেউ আমাৰ স্কুললৈ 1 কোটি টকা ঘোষণা কৰিছে, সেইটো আমাৰ বাবে অতি উৎসাহজনক কথা। আমাৰ যিহেতু আমাৰ গোটেই শিক্ষয়িত্ৰী সংখ্যাই বেছি, গতিকে শিক্ষয়িত্ৰীসকলৰ কাৰণে আৰু আনন্দৰ দিন। এটি শিশু আৰু এখন বিদ্যালয় তেতিয়া আৰু এতিয়া, মাজৰ সময়খিনিয়ে যেন আজিৰ দিনটোৰ বাবে প্ৰাসংগিকতাই হেৰুৱাই পেলালে। যোৰহাটৰ পৰা ৰাজীৱ বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, DY365।